নমস্কাৰ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল আমিনা কিচেন এণ্ড ব্লগলৈ। আজি মই এটা ৰেচিপি বনাম সাগৰ পায়স। আহকচোন তেনেহলে ভিডিওটো আৰম্ভ কৰো। সাগু লাগিব মোক এই কাঁচৰ বাটিৰে দুই বাটি মই লৈছো। এইখিনি মই তিয়াই ৰাখিছিলো, এতিয়া ধুই লৈছো, সেইটো কাৰণে তিয়াই থোৱাৰ কাৰণে এইটো ফুলি গৈছে। তাৰ পিছত লাগিব এয়া নেসলেটৰ মিঠাই মিল্ক মানে কনডেন্স মিল্ক। তাৰ পিছত এইখিনি সজাবৰ কাৰণে ড্ৰাই ফ্ৰুট, এইখিনি ইয়াত দিবৰ কাৰণে এয়া লৈছো মই 2 খিলা তেজপাত, 3টা কাজু আৰু এয়া সোৱাদ অনুসৰি চেনি আৰু লাগিব গাখীৰ। এয়া মই গাখীৰ পুৰবী গাখীৰ লৈছো আধা লিটাৰ, গাখীৰ বহাই দিলো গেছত। এতিয়া মই সাগুখিনি মই ইয়াত দি দিম। এতিয়া দিওঁ মই ইলাইচি আৰু তেজপাত। ইলাইচি আৰু তেজপাত 10 মিনিট মান মই এইটো সিজাই ল'ব লাগিব সাগুখিনি। সাগুটো সৰু হ'লেও কথা নাই, এইটো মোৰ ঘৰত সৰু সাগু নাছিলে, ডাঙৰ আছিলে, মই ডাঙৰটোৰে বনালো। সৰু সাগু হ'লে বেছি ভাল। ইলাইচি দিছো মই 3টা আৰু তেজপাত 2 খিলা দিছো। এইফালে সাগু সিজি আছে, হোৱা নাই। আনফালে মই এইটো বহাই দিছো। ইয়াত মই ড্ৰাই ফ্ৰুটছখিনি ভাজি ল'ম। ইয়াত মই ঘি দিছো 1 চামুচ। এইখিনি ড্ৰাই ফ্ৰুট সেইখিনি ভাজি ল'ম ইয়াত। ঘিটো খুব গৰম হৈ আছিলে, এইখিনি হৈ গ'ল। Invincible. এইখিনি মই ইয়াত দি দিলো। আকৌ লৰাই দিম। দহ মিনিট মান মই সিজাই ল'লো। এতিয়া মই চেনি দিম। এয়া চেনি নিজৰ জোখৰ অনুযায়ী দিছো মই, যোনে যিমান মিঠা খায়। এতিয়া দিম মই এইটো মিল্ক মিঠাইটো নেসলেটৰ, এইটো 2 চামুচ দিম।
এতিয়া হৈ গ'ল সাগুৰ পায়স। গেছটো অফ কৰি দিওঁ। এয়া ৰেডি হ'ল সাগুৰ পায়স। এতিয়া মই বাটিত ওলাই লওঁ খাবলৈ। এয়া ৰেডি খাবলৈ। মই এতিয়া ওপৰত এইখিনি ড্ৰাই ফ্ৰুটছখিনি দি দিম। এয়া ৰেডি খাবলৈ। এয়া ৰেডি হ'ল। এতিয়া মোক কমেণ্ট বক্সত সকলোৱে জনাব। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব। ধন্যবাদ।